অ'টো সময় লাগিব। ইতিমধ্যে আপোনালোকে গম পাইছেই প্ৰায় 2 কোটি 30 লাখ টকাৰ ফ্ৰডুলেণ্ট উইড্ৰয়েল হৈছে, তাৰ ভিতৰতে আপোনাৰ 62 লাখ কেছ উইড্ৰয়েল হৈছে আৰু বাকীখিনি তেওঁলোকে প্ৰায় 1 কোটি টকা NEFT কৰি বেলেগ বেংকত নিছে। সেইটো আমি ফ্ৰিজ কৰিছোঁ, অলপমান ইয়াতে ডিপজিট আছে সেইখিনি ফ্ৰিজ কৰিছোঁ। 67 লাখ এইটো বেংকতে ডিপজিট আছে, সেইটো আমি ফ্ৰিজ কৰা। অপৰাধীৰ নাম কি? এইটো আমি তদন্ত চলি আছে। বেংকৰ মানুহ জড়িত হ'ব পাৰে নেকি? তদন্ত ওলাব, চলি আছে। মানে আপোনালোকক মই ভৱিষ্যতে বাকী কথা আমি আপোনালোক জনাম, অকণমান টাইম দিয়ক, আমি জনাওঁ আপোনালোক। কিমান টকা ফ্ৰড হৈছে ছাৰ? পইচাটো বহুত হৈছে, কিন্তু গোটেই পইচা নিব পৰা নাই। কিমানকৈ নিলে? অলপ পইচা নিছে। অলপ মানে কিমান ছাৰ? ছাৰ এতিয়া এইটো আমি কোৱা অলপ অসুবিধা আছে, আপোনালোক জনাম। আমি জনা যিজন অভিযুক্ত তেওঁ, আমি জনা মতে তেওঁ পুৰণা আপোনালোকৰ কাষ্টমাৰ। হয়, কাষ্টমাৰ। এই ক্ষেত্ৰত কি ক'ব? চাওক, আমাৰ বেংকত যিকোনো এজন কাষ্টমাৰ আহে, আপুনিও কাষ্টমাৰ হৈ আহিব পাৰে। যদি পুৰণা কাষ্টমাৰ হয় সন্দেহ হোৱাৰ বতৰ তাহে নহয় এজন মানুহ, যিটো পুৰণা কাষ্টমাৰ কেনেকৈ সন্দেহ কৰিব মানুহজনক? সন্দেহ কৰিব নোৱাৰে। আচ্ছা, এই ক্ষেত্ৰত কোম্পানী আৰু আপোনালোকৰ বেংকৰ কোনোবা কৰ্মচাৰী জড়িত হ'ব পাৰে নেকি? চাওক, এইটো পুলিচে ক'ব, পুলিচৰ কামটো আমি কৰাটো ভাল নহ'ব নহয়। মানে সাধাৰণতে দেখা যায় বেংকত যেতিয়া এটা পাব্লিক একাউণ্ট চেক লৈ আহে, সোধ পোছ কৰে, বহুতখিনি ডকুমেণ্ট কিবা কিবি চায়, এই ক্ষেত্ৰত ধন্যবাদ।